গুৱাহাটীত যতে ততে পানী পাইপ অর্থাৎ মূল স্থানৰ পানী এৰিলে পাইপ ফাটে জায়গাৰ এই দৃশ্য ব্যস্ততাপূৰ্ণ গুৱাহাটীৰ গণেশগুৰি হেঙেৰাবাৰী লিংক ৰোডৰ হেঙেৰাবাৰী লৈ যোৱা তিনিআলিৰ পথৰ কাষতে ফুটিল পানীৰ পাইপ যিটো পথেৰে নিতৌ অহা যোৱা কৰে ৰাজ্যৰ মন্ত্ৰী বিধায়ক তথা কামৰূপ মহানগৰৰ জিলা আয়ুক্ত তাৰ পিছতো এই পথটোত নিতৌ একেটা স্থানতে ফাটে জাইকাৰ পাইপ জাইকাৰ মূল স্থানৰ পানী এৰিলে অঞ্চলটোত পুৰণ হেতুৰ ওপৰলৈকে উঠে পানী যাৰ বাবে তৎক্ষণাত বন্ধ কৰি দিবলগীয়া হয় পথবোৰে বাহন চলাচল মই এইখিনি জেগাতে আজি অতি চাৰিদিন দেখিলোঁ কিয় বিভাগীয় ব্যৱস্থা কিয় গ্ৰহণ কৰা হোৱা নাই সেইটো এই বিভাগে জানিব আৰু চৰকাৰে জানিব কোম্পানী শ্লো কৰা বুলি কাম বুলি জেনক এৰি দিলে দি কিনে বেলেগ কোম্পানী সলাই এতিয়া বেলেগ কোম্পানী সলাই কিনে কিবা হ'ল সঘনে সংঘটিত এই ঘটনা দেখাৰ পিছতো কাম হাৰ নাই গুৱাহাটী মহানগৰ উন্নয়ন বিভাগ তথা জিলা প্ৰশাসনৰ পানী পাইপ ফাটি পথটোত সৃষ্টি হৈছে বৃহৎ বৃহৎ কাট য'ত যিকোনো মুহূৰ্ততে সংঘটিত হ'ব পাৰে দুৰ্ঘটনা তাৰ পিছতো দায়িত্ব জ্ঞানহীন চৰকাৰ প্ৰশাসনে আজিলৈ মেৰামতি কৰা নাই এই পাইপলাইন গুৱাহাটী পৌৰ নিগমৰ দক্ষ অভিযন্তাৰ উৰ্বৰতা আৰু লুকাই নাথাকিল ভূগৰ্ভৰ পৰা এনেকৈ ওলাই পৰিল পৌৰ নিগমৰ দক্ষ কৰ্মগত অভিযন্তাৰ কামৰ ফলাফল গুৱাহাটীৰ পৰা কলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গুৱাহাটীত যতে ততে পানী পাইপ অৰ্থাৎ মূল স্থানৰ পানী এৰিলে পাইপ ফাটে জাইকাৰ এই দৃশ্য ব্যস্ততাপূৰ্ণ গুৱাহাটীৰ গণেশগুৰি হেঙেৰাবাৰী লিংক ৰোডৰ হেঙেৰাবাৰীলৈ যোৱা তিনিআলিৰ পথৰ কাষতে ফুটিল পানীৰ পাইপ যিটো পথেৰে নিতৌ অহা যোৱা কৰে ৰাজ্যৰ মন্ত্ৰী বিধায়ক তথা কামৰূপ মহানগৰৰ জিলা আয়ুক্ত তাৰ পিছতো এই পথটোত নিতৌ একেটা স্থানতে ফাটে জাইকাৰ পাইপ জাইকাৰ মূল স্থানৰ পানী এৰিলে অঞ্চলটোত পুৰণ হেতুৰ ওপৰলৈকে উঠে পানী যাৰ বাবে তৎক্ষণাত বন্ধ কৰি দিবলগীয়া হয় পথবোৰে বাহন চলাচল মই এইখিনি জেগাতে আজি অতি চাৰিদিন দেখিলোঁ কিয় বিভাগীয় ব্যৱস্থা কিয় গ্ৰহণ কৰা হোৱা নাই সেইটো এই বিভাগে জানিব আৰু চৰকাৰে জানিব কোম্পানী শ্লো কৰা বুলি কাম বুলি জেনক এৰি দিলে দি কিনে বেলেগ কোম্পানী সলাই এতিয়া বেলেগ কোম্পানী সলাই কিনে কিবা হ'ল সঘনে সংঘটিত এই ঘটনা দেখাৰ পিছতো কাম হাৰ নাই গুৱাহাটী মহানগৰ উন্নয়ন বিভাগ তথা জিলা প্ৰশাসনৰ পানী পাইপ ফাটি পথটোত সৃষ্টি হৈছে বৃহৎ বৃহৎ কাট য'ত যিকোনো মুহূৰ্ততে সংঘটিত হ'ব পাৰে দুৰ্ঘটনা তাৰ পিছতো দায়িত্ব জ্ঞানহীন চৰকাৰ প্ৰশাসনে আজিলৈ মেৰামতি কৰা নাই এই পাইপলাইন গুৱাহাটী পৌৰ নিগমৰ দক্ষ অভিযন্তাৰ উৰ্বৰতা আৰু লুকাই নাথাকিল ভূগৰ্ভৰ পৰা এনেকৈ ওলাই পৰিল পৌৰ নিগমৰ দক্ষ কৰ্মগত অভিযন্তাৰ কামৰ ফলাফল গুৱাহাটীৰ পৰা কলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট